Hi everyone, আজি মই আপোনালোকৰ আগলৈ এটা লং শাৰ্ট ড্ৰেছ কাটিং এণ্ড ষ্টিচিঙৰ ভিডিঅ' লৈ আহিছোঁ। প্ৰথমে ফ্ৰণ্ট পাৰ্টটো কাটিবৰ বাবে 2 ইঞ্চি এক্সট্ৰাকৈ ৰাখি ল'ব লাগে আৰু তাৰ পিছত এডাল ওপৰৰ পাত তললৈ আঁচ এডাল টানি সমান কৰি ল'ব লাগে। সেই অংশটো ভিতৰলৈ ৰাখি এতিয়া শোল্ডাৰৰ জোখ ল'লো 7.5 ইঞ্চি, আৰ্ম হোল ল'লো 9 ইঞ্চি, চেষ্ট হোল 10.5 ইঞ্চি, 1 ইঞ্চি চিলাই মাৰ্জিন ৰাখি 15.5ত ৱেষ্টৰ জোখ 9.5 ইঞ্চি ল'লো। ফুল লেন্থ হ'ল 45 ইঞ্চি। এতিয়া ফ্ৰণ্ট নেক উইথ আৰু লেন্থ দুইটাই 3 ইঞ্চি ৰাখি এইদৰে শ্বেপ দি ল'লো আৰু এইদৰে 1 ইঞ্চি মেজাৰমেণ্টত আৰ্ম হোলৰ শ্বেপ দি ল'লো। ঠিক সেইদৰে বেক পাৰ্টটো সেম জোখত কাটি মাত্ৰ আগফালে 2 ইঞ্চি ল'ব নালাগিব আৰু নেক লেন্থ 1 ইঞ্চি আৰু উইথটো 3 ইঞ্চি লৈ এইদৰে শ্বেপ দি ল'লো। এতিয়া বটম পাৰ্টটো এইদৰে শ্বেপ দি কাটি ল'লো। এতিয়া ফ্ৰণ্ট নেকটো এইদৰে কাটি বেক নেকটো এইদৰে কাটি ল'লো। ফ্ৰণ্ট পাৰ্টটো এইদৰে মাজত কাটিং কৰি ল'লো। এতিয়া স্লিভছৰ কাৰণে 4 ফল্ড কৰি কাপোৰটো লৈ আৰ্ম হোলৰ লেন্থ ল'লো 10.5 ইঞ্চি, আৰ্ম হোলটো ভিতৰলৈ সোমাই দিলো 3.5 ইঞ্চি, স্লিভ লেন্থ হ'ল 14 ইঞ্চি, স্লিভ বটম পাৰ্টটো ল'লো 10.5 ইঞ্চি। আৰু এইদৰে শ্বেপ দি ল'লো। তাৰপিছত এতিয়া কাটিং কৰি ল'লো। ফ্ৰণ্ট পাৰ্টটোত এইদৰে 1/2 ইঞ্চিত এটা শ্বেপ দি কাট কৰি ল'লো। এতিয়া চিধা পাৰ্টৰ ওপৰত চিধা পাৰ্টটো এইদৰে ৰাখি শোল্ডাৰ দুটা এটেচ কৰি ল'লো। এতিয়া হাতৰ 4 ইঞ্চিৰ তলত এডাল ৰছী এইদৰে এটেচ কৰি তাৰ ওপৰত 2 ইঞ্চি বহল আৰু 12 ইঞ্চি দীঘল এই পটিডাল লগাই দিব লাগে। এতিয়া ফ্ৰণ্ট পাৰ্টৰ লগত মিলাই হাতখন এইদৰে চোলাটোৰ লগত এটেচ কৰি ল'লো। এতিয়া চোলাটোৰ সাইড দুটা এইদৰে চিলাই ল'লো। নেকটোৰ জোখ এইদৰে লৈ শাৰ্টৰ কলাৰ কাটিং কৰি ল'ব লাগে। শাৰ্ট কলাৰ কাটিঙৰ ভিডিঅ' আগতে দিছোঁ, ডেছক্ৰিপশ্যন বক্সত তাৰ লিংক পাব। এতিয়া মই অকল এটেচ কৰাহে দেখুৱাম। এতিয়া সেই জোখত দুটা বক্ৰমৰ পিচ এইদৰে কাটি কাপোৰত 1/2 ইঞ্চি বেছিকৈ কাটি ল'ব লাগে। কলাৰ কাটোতে কাপোৰটো 4 ফল্ড কৰি ল'ব, তেতিয়া একেলগে দুইটা পিচ ওলাই যাব। এইদৰে কলাৰৰ দুইটা পাৰ্টতে দুটা 4টা পিচ এইদৰে ওলাই গ'ল। ওপৰৰ পাৰ্টৰ কাৰণে দুটা আৰু তলৰ পাৰ্টৰ কাৰণেও দুটা। এতিয়া ওপৰৰ পাৰ্টটো চিধা চাইডৰ ওপৰত চিধা চাইডটো এইদৰে ৰাখি
ওপৰৰ অংশ এইদৰে এটাচ কৰি ল'ব লাগে তলৰ পাৰ্টটো এটাচ কৰিব নালাগে বক্ৰমটো প্ৰেছ কৰি ল'ব লাগে প্ৰথমতে আৰু এতিয়া সিধা কৰি তাৰ ওপৰত প্ৰেছাৰ চিলাই এটা এটা দিব লাগে এতিয়া তলৰ পাৰ্টৰ সিধা অংশৰ ওপৰত আগতে চিলাই লোৱা কলাৰৰ ওপৰৰ অংশ এইদৰে ৰাখি তাৰ ওপৰত আকৌ তলৰ পাৰ্টৰ সিধা অংশ এইদৰে সিধা অংশটো এইদৰে ৰাখি এই তলৰ ফালে এইদৰে এটা চিলাই দিব লাগে এতিয়া কলাৰটো সিধা কৰি লৈ নেকটোত এইদৰে এটাচ কৰিব লাগে এতিয়া ইয়াৰ ওপৰত আৰু এটা চিলাই মাৰি কলাৰটো ভালদৰে এটাচ কৰি ল'ব লাগে এয়া চাওক কলাৰটো ভালদৰে এটাচ কৰি ললো এতিয়া বটম পাৰ্টত এইদৰে ফোল্ড কৰি ভালকৈ চিলাই ললো এতিয়া 3 ইঞ্চি দূৰত এটা এটা চেইন দি বটম কিটা হাতেৰে চিলাই ললো দুইটা সাইডে হাতত এইদৰে দুটা দুটা চাৰিটা লটকন এটাচ কৰি ললো ভিডিওটো চাই ভাল পালে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব